অনুমানে শিক্ষাগুৰুসকল আমি সকলোৱে জানি লওঁ গুণোৎসৱত আমাৰ কৰণীয় কি কি হ'ব শিক্ষক শিক্ষয়িত্ৰীয়ে কি দায়িত্ব পালন কৰিব লাগিব নতুন নিৰ্দেশনা মতে সকলো তথ্য আপোনালোকৰ এই ভিডিঅ' যোগেদি দিম যদি আপোনালোক মোৰ চেনেল এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই কাইণ্ডলি ছাবস্ক্ৰাইব কৰি ল'ব আৰু ওচৰতে থকা বেল আইকন প্ৰেছ কৰিব যাতে আপোনালোক এনেকুৱা ইন'ভেটিভ ভিডিঅ' নতুন নতুন ভিডিঅ' পাই থাকে বলক আৰম্ভ কৰোঁ এতিয়া নিউ গাইডলেঞ্চৰ মতে টিচাৰৰ ৰ'ল কি কি থাকিব উইল এচিষ্ট দ্য ষ্টুডেণ্ট অফ ক্লাছ ছিক্স টু নাইন কিন্তু এইটো আমি পাৰ্থী পৰ্যাপ্ত কৰিব লাগিব টু মেক দেম ফেমিলিয়াৰ উইথ অ' এম আৰ হাউ টু ফিল আপ অ' এম আৰ স্কুলত প্ৰেক্টিচ কৰাব লাগিব উইল অৰিয়েণ্ট দ্য এছ এম চি মেম্বাৰচ এণ্ড ষ্টুডেণ্ট ল'ৰা ছোৱালীৰ লগতে আমাৰ এছ এম চি মেম্বাৰক গুণোৎসৱৰ বিষয়ে সজাগ কৰিব নীতি নিয়মৰ বিষয়ে বুজাব উইল মনিটাৰ এণ্ড ছাপৰ্ট ইন কণ্ডাক্টিং ক্লিননেছ এণ্ড মৰ্ণিং এচেম্বলি আমি সকলোৱে গম পাওঁ মৰ্ণিং এচেম্বলিৰ ওপৰতো গুণোৎসৱত নম্বৰ থাকে আৰু লগতে স্কুলৰ ইনভাৰনমেণ্টৰ ওপৰতো মেম্বাৰসকলে যদি সজাগ থাকে ল'ৰা ছোৱালী যদি সজাগ থাকে তেনেহ'লে গুণোৎসৱত নম্বৰ এচিভ কৰিব পৰা যায় উইল ৰেকৰ্ড দ্য এটেণ্ডেঞ্চ অফ চিলড্ৰেন ইন দ্য ৰেজিষ্টাৰ আফটাৰ কণ্ডাক্টিং দ্য মৰ্ণিং এচেম্বলি উইল এচেছ দ্য পাৰফৰ্মেঞ্চ অফ ইন প্ৰেজেঞ্চ অফ এছ এম চি এণ্ড এছ এম ডি চি এই দুটা কথা আমাৰ চেল্ফ ইভালেচনৰ দিনাৰ যি কাম কৰিব লাগিব সেইটো উল্লেখ কৰা হৈছে যে আমি ৰেজিষ্টাৰ কৰিব লাগিব এছ এম চি সহযোগত আমি একজাম কণ্ডাক কৰিব লাগিব আৰু আমি লক্ষ্য কৰিব লাগিব যাতে ম'ৰ দেন টু ষ্টুডেণ্ট নবহে যদি আমাৰ বেঞ্চৰ সুবিধা আছে আৰু ছেম ক্লাছৰ ষ্টুডেণ্ট ছেম বেঞ্চত যাতে নবহে কিন্তু যদি বেঞ্চৰ সুবিধা নাই আমি অন দ্য ছেম বেঞ্চ টু থ্ৰী ষ্টুডেণ্ট ইভেন থ্ৰী ফ'ৰ ষ্টুডেণ্ট বহাব পাৰোঁ যদি সুবিধা আছে দেন অ'নলি টু ষ্টুডেণ্ট উইল কণ্ডাক্ট ৰিডিং এচেছমেণ্ট অন ডে' ওৱান চেল্ফ ইভালুচনৰ দিনা এছ এম চি সহযোগত আমি ৰিডিং ষ্টেটমেণ্ট কণ্ডাক্ট কৰিব লাগিব যিহেতু আমি সকলোৱে গম পাওঁ প্ৰথম দিনা এছ এম চি সহযোগতে আমাৰ লেংগুৱেজ ওৱান লেংগুৱেজ টু আমাৰ ইভালুচন কৰা হয় অনলি ৰিডিং ইভলন আৰু আমি কাগজত নাম্বাৰ টুকি ল'ব পাৰোঁ যদি এক্সটাৰ্ণেল ইভালুট ছেটিছফাই হয় আফটাৰ একজামিনিং টুৱেণ্টি পাৰ্চেণ্ট ষ্টুডেণ্ট আমি ছেইম নাম্বাৰ স্কিল পাৰ্টত অ' এম আৰত ভৰাই ল'ব পাৰিম অন দ্য নেক্সট ডে ডেট ইজ অন দ্য ডে' অফ এক্সটাৰ্ণেল ইভালুচন इत एक दुनिया के उल्लेख करा है कर देन वी कैन सी हियर दैट विल कंडक्ट रीडिंग एसेसमेंट ऑन डे वन इन प्रेजेंस ऑफ एसएमसी वी सी रिकॉर्ड द परफॉर्मेंस ऑफ क्लास वाइज चिल्ड्रन ऑफ रीडिंग स्किल इन ए प्रिस्क्राइब फर्मेट विल एंटर द परफॉर्मेंस ऑफ रीडिंग स्किल ऑन ओ एम आर इन फ्रंट ऑफ एक्सटर्नल इवेलेटर ऑन डे टू जो एक्सटार्नल इवेलेटर सेटिसफाई उल प्रोइाइड ओ एम आर प्रोवाइड एक्सट्रा ओ एम आर जो लाली नाम नाथे उल कीप द फिल्ड ओ एम आर এণ্ড হেণ্ড অভাৰ টু দ্য হেড টিচাৰ ইয়াৰ হ'ল আমাৰ শিক্ষক শিক্ষয়ত্ৰীৰ দায়িত্ব লগতে আমাৰ ৰ'ল অফ এছ এম চি কি থাকিব ত ৰোল অফ এছ এম চি উইল এনচৰ দ্য এটেণ্ডেঞ্চ অফ অ এটেণ্ডেঞ্চ এণ্ড ষ্টে দ্য মেম্বাৰছ এছ এম চি অন দ্য ডে' অফ ইভালুচন ডে অফ ইভালুয়নৰ দিনা যাতে এছ এম চি মেম্বাৰ বিদ্যালয়ত থাকে এছ এম চি মেম্বাৰক বুজাব লাগিব হাণ্ড্ৰেড পাৰ্চেণ্ট এটেণ্ডেঞ্চ ষ্টুডেণ্টৰ যাতে সেইদিনা থাকে তাত এছ এম চি মেম্বাৰে কপাৰেট কৰিব উইল চপা ছাপৰ্ট ইন ডেক'ৰেটিং দ্য স্কুল এণ্ড ইভেন এক্সটাৰনেল ইভাইলেটৰক কপাৰেট কৰা স্কুলক কপাৰেট কৰা এছ এম চিৰ দায়িত্ব থাকিব আমি সকলোৱে গম পাওঁ বি এছ এম চিৰ দায়িত্ব কি কি হ'ব পাৰে লগতে ৰ'ল অফ হেড টিচাৰ যদি পৰীক্ষা শেষ হ'ব শেষ হোৱাৰ পিছত আমাৰ ফিল আপ অ' এম আৰ চিল পেক কৰি চি আৰ চি চি গতাই দিয়া দায়িত্বটো আমাৰ হেড টিচাৰ থাকিব তো আমি সকলোৱে লক্ষ্য কৰিছোঁ যে কি কি দায়িত্ব হ'ব পাৰে আৰু যদি আপুনি লিয়াজান অফিচাৰ হিচাপে চি আৰ চিচ হিচাপে কাম কৰি আছে তেনেহ'লে আপোনাৰ কি কি দায়িত্ব থাকিব ইয়াত উল্লেখ কৰা হৈছে আশা কৰিছোঁ এই ভিডিঅ' আপোনালোকক সহায় কৰিব যদি আপুনি লগ ভাবে যে ছাপৰ্টিভ হ'ব কাইণ্ডলি শ্বেয়াৰ কৰিব আৰু থেংক্স ফৰ ছাপৰ্টিং ওৱান ছেকেণ্ড